নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক নিৰ্বাচনৰ বতৰ 2024ৰ নিৰ্বাচন চলি আছে তিনিটা পৰ্যায়ৰ ভোট গ্ৰহণ সমাপ্ত হ'ল আৰু চাৰিটা পৰ্যায়ৰ ভোট গ্ৰহণ অনুষ্ঠিত হ'ব জুনৰ 4 তাৰিখে ফলাফল ঘোষণা হ'ব আৰু 543টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছে 543 জন সাংসদ জয়ী হ'ব লোকসভালৈ যাব অর্থাৎ প্রতিটো সমষ্টির পৰা এজন এজন সাংসদ জয়ী হ'ব যিজন সাংসদে সর্বাধিক ভোট পাব তেওঁ জয়ী হ'ব তেওঁ প্রতিনিধিত্ব কৰিব তেওঁৰ সমষ্টিটো ওয়ান সিট ওয়ান ক্যান্ডিডেট ওয়ান সিট ওয়ান এমপি সেয়ে হৈছে নিয়ম আৰু যিটো দলৰ সর্বাধিক সাংসদ হ'ব বা যিটো দলৰ সাংসদৰ সংখ্যা 272ৰ অধিক হ'ব সেই দলটোৱে নিজাববীয়াকৈ চৰকাৰ গঠন কৰিব যদিহে সর্বাধিক সাংসদ থকা দলটোৰ সাংসদৰ সংখ্যা 272তকৈ কম হয় আন আন দলৰ সাংসদক লৈও তেওঁলোকে মিলিজুলি চৰকাৰ গঠন কৰাৰ অৱকাশ আছে কোৱালিচন গভৰ্ণমেণ্ট গঠন কৰাৰ অৱকাশ আছে কিন্তু যদি মই কওঁ এটা সমষ্টিৰ পৰা দুজন সাংসদ জয়ী হৈছিলে বা এটা সমষ্টিৰ পৰা দুজনতকৈ অধিক তিনিজন সাংসদ জয়ী হৈছিলে কিন্তু কেনেকৈ হয় তেনেধৰণৰ এক ব্যৱস্থা আছিলে এটা সমষ্টিৰ পৰা দুজনকৈ সাংসদ পশ্চিমবংগত এনে এটা সমষ্টি আছিলে যিটো সমষ্টিৰ পৰা তিনিজন সাংসদ জয়ী হৈ গৈছিলে এটা সমষ্টিৰ পৰা তিনিজন সাংসদে সেই সমষ্টিবাসীক প্ৰতিনিধিত্ব কৰিছিলে হয় তেনে এক ব্যৱস্থা আছিলে 1951-52 চনত যি নিৰ্বাচন হৈছিল সেই নিৰ্বাচনত তেনে ব্যৱস্থা আছিল 1957 চনতো তেনে ব্যৱস্থা আছিল 1951-52 চনৰ প্ৰথমটো সাধাৰণ নিৰ্বাচন ভাৰতবৰ্ষৰ ইতিহাসত সবাতোকৈ দীঘলীয়া সাধাৰণ নিৰ্বাচন আছিলে 1951 চনৰ অক্টোবৰ মাহৰ পৰা সেই নিৰ্বাচন প্ৰক্ৰিয়া আৰম্ভ হৈছিলে আৰু 1952 চনৰ ফেব্ৰুৱাৰীত সেই প্ৰক্ৰিয়া অন্ত পৰিছিল কংগ্ৰেছ দলে চৰকাৰ গঠন কৰিছিল পণ্ডিত জৱাহৰলাল নেহৰু ভাৰতৰ প্ৰধানমন্ত্ৰী হৈছিল প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী সেই নিৰ্বাচনটোত 26খন ৰাজ্যত 400টা সমষ্টি আছিলে 26খন ৰাজ্যত 400টা সমষ্টি জয়ী হৈ গৈছিল সাংসদ কিন্তু 489জন সমষ্টি যিমান আছিল তাতোকৈ অতিৰিক্তভাৱে 89জন সাংসদ জয়ী হৈ গৈছিল এতিয়া প্ৰশ্নটো কেনেকৈ উত্তৰটো হৈছে 86টা এনে সমষ্টি আছিল যিকেইটা সমষ্টিৰ পৰা দুজনকৈ সাংসদ জয়ী হৈ গৈছিল অৰ্থাৎ 86টা সমষ্টিৰ পৰা 172গৰাকী সাংসদ জয়ী হৈ গৈছিল আৰু পশ্চিমবংগত এটা সমষ্টি আছিল যিটো সমষ্টিৰ পৰা 3জন সাংসদ জয়ী হৈ গৈছিল আৰু 314টা এনে সমষ্টি আছিল যিকেইটা সমষ্টিৰ পৰা এজনকৈ সাংসদ জয়ী হৈ গৈছিল অৰ্থাৎ 314+86+86+3 আৰু এইকেইটা পৰিসংখ্যা যোগ কৰিলে হয়কৈ 489 অৰ্থাৎ 400টা সমষ্টি আছিলে যদিও 489জন সাংসদ আছিলে এই ব্যৱস্থা আছিলে 1951-52 চনৰ নিৰ্বাচনত এই ব্যৱস্থা পুনৰ প্ৰৱৰ্তন হৈছিলে 57 চনৰ নিৰ্বাচনত এটা সমষ্টিৰ পৰা দুজন সাংসদ জয়ী কৰাৰ এই প্ৰথাৰ উদ্দেশ্য কি আছিল এই নিয়মৰ উদ্দেশ্য কি আছিলে উদ্দেশ্য আছিলে যাতে দলিত SC ST বা অন্যান্য পিছপৰা শ্ৰেণীসকলৰ লোকো সাংসদ হ'ব পাৰে বা তেওঁলোকেও প্ৰতিনিধিত্ব কৰাৰ সুযোগ পায় এই উদ্দেশ্য আগত ৰাখি এটা সমষ্টিৰ পৰা দুজনকৈ সাংসদ জয়ী কৰাৰ প্ৰথা এটা আছিলে নিয়ম এটা আছিলে উদাহৰণস্বৰূপে এজন সাংসদ যদি সমাজৰ আগবঢ়া শ্ৰেণীৰ আনজন সাংসদ সমাজৰ পিছপৰা শ্ৰেণীৰ মই যদি অসমৰ উদাহৰণ দিওঁ অসমৰ বেলিকাত 2টা সমষ্টি আছিল দুটা সমষ্টিত দুজনকৈ সাংসদ জয়ী হৈ গৈছিল তেতিয়া অসমত সমষ্টিৰ সংখ্যা কম আছিলে 10টা সমষ্টি আছিলে কিন্তু সাংসদৰ সংখ্যা 12জন আছিলে কাৰণ 2টা সমষ্টিত দুজনকৈ জয়ী হৈ গৈছিলে তেতিয়া 1951-52 চনত নগা পাহাৰ লুচাই পাহাৰ অৰ্থাৎ বৰ্তমানৰ মিজোৰাম খাচী জয়ন্তী আৰু গাৰো পাহাৰ অসমৰে অংশ আছিলে গোৱালপাৰা গাৰো হিলছ যিটো সমষ্টি সেই সমষ্টিটো বৰ ডাঙৰ সমষ্টি আছিলে সেই সমষ্টিটোৱে সাঙুৰি লৈছিলে বৰ্তমানৰ গোৱালপাৰা বৰ্তমানৰ কোকৰাঝাৰ বৰ্তমানৰ ধুবুৰী বৰ্তমানৰ বঙাইগাঁও তথা গাৰো পাহাৰ এই সমষ্টিটোৰ পৰা দুজন সাংসদ জয়ী হৈ গৈছিলে তাৰ এজন হৈছে মহম্মদ আমজাদ আলী উচ্চতম ন্যায়ালয়ৰ তেওঁ অধিবক্তা আছিলে কটন বিশ্ববিদ্যালয় তেতিয়াৰ কটন কলেজত তেওঁ উচ্চ শিক্ষা গ্ৰহণ কৰিছিল আৰু আনজন আছিল আমাৰ সকলোৰে পৰিচিত চিত্তনাথ ব্ৰহ্ম চৌধুৰীয়ে বড়ো সম্প্ৰদায়ক প্ৰতিনিধিত্ব কৰিছিলে বিশিষ্ট লেখক সাহিত্যিক অসম সাহিত্য সভাৰ 1981 চনৰ তিনিচুকীয়া অধিৱেশনৰ সভাপতি আৰু 1982 চনৰ ডিফু অধিৱেশনৰ সভাপতি চিত্তনাথ ব্ৰহ্ম চৌধুৰী প্ৰথমজন সাংসদ আছিলে গোৱালপাৰা গাৰো হিলছৰ আৰু এই সমষ্টিটোৰ দুজন সাংসদ আছিলে আমজাদ আলী খান আৰু চিত্তনাথ ব্ৰহ্ম চৌধুৰী অনুৰূপ ধৰণে কাছাৰ লুচাই হিলছ বুলি যিটো সমষ্টি আছিল যিটো সমষ্টিয়ে সাঙুৰি লৈছিল বৰ্তমানৰ কাছাৰ জিলা করিমগঞ্জ জিলা হাইলাকান্দি জিলা আৰু মিজোৰাম এই সমষ্টিটোৰো দুজন সাংসদ আছিলে চিত্তনাথ ব্ৰহ্ম চৌধুৰীৰ কথা ক'লোঁ আৰু এটা কথা তেওঁ কৈ থওঁ বঙাইগাঁও যিখন মহাবিদ্যালয় সেই মহাবিদ্যালয়খন তেওঁ প্ৰতিষ্ঠা কৰিছিলে
1957 চনতো এনে ধৰণৰ ব্যৱস্থা আছিল 1957 চনত 403টা সমষ্টি হৈছিল গৈ সমষ্টিৰ সংখ্যা বাঢ়িছিলে 3টা সমষ্টি অতিৰিক্তভাৱে সংযোজন কৰা হৈছিল কিন্তু কাৰণ 1957 চনলৈ ৰাজ্যসমূহক ভাষাৰ ভিত্তিত বিভক্ত কৰা হৈছিল আৰু 403টা সমষ্টি সাংসদৰ সংখ্যা হৈছিল গৈ 499 আৰু ইয়াৰ কাৰণটো আছিল সিয়া প্ৰায় সিয়া হিতৰ পৰা 87 সমষ্টিত দুজনকৈ সাংসদ জয়ী হৈ গৈছিল মই যদি ৰাজ্যৰ ভিত্তিত পৰিসংখ্যাটো দি 1951-52 চনৰ দুজনকৈ সাংসদ জয়ী হোৱা সমষ্টিৰ সংখ্যা সৰ্বাধিক আছিল উত্তৰ প্ৰদেশত তেতিয়া আছিল ইউনাইটেড প্ৰভিন্স উত্তৰ প্ৰদেশত 17টা এনে সমষ্টি আছিল যি 17টা সমষ্টিত দুজনকৈ সাংসদ জয়ী হৈ গৈছিল বিহাৰত 11টা সমষ্টিত দুজনকৈ সাংসদ জয়ী হোৱাৰ ব্যৱস্থা আছিল মাদ্ৰাজ তেতিয়া মাদ্ৰাজ প্ৰভিন্স বুলি কোৱা হৈছিল তামিলনাডুৰ জন্ম হোৱা নাছিলে মাদ্ৰাজ প্ৰভিন্সত 13টা এনে সমষ্টি আছিল যি সমষ্টিত দুজনকৈ সাংসদ জয়ী হৈ গৈছিলে বম্বে ৰাজ্যত বম্বে প্ৰভিন্স বুলি কোৱা হৈছিল তেতিয়া বম্বে প্ৰভিন্স ডাঙৰ এখন ৰাজ্য আছিলে গুজৰাট অংশ আছিলে গুজৰাটৰ নতুনকৈ জন্ম হোৱাই নাছিলে বম্বে প্ৰভিন্সত 8টা এনে সমষ্টি আছিল যিকেইটা সমষ্টিত দুজনকৈ সাংসদ জয়ী হৈ গৈছিলে 1961 চনত এই ব্যৱস্থাক পৰিত্যাগ কৰা হ'ল এই ব্যৱস্থা বন্ধ হ'ল 1961 চনত সংসদৰ মজিয়াত এখন আইন প্ৰণয়ন কৰা হ'ল যিখন আইনৰ নাম আছিল টু মেম্বাৰ কনষ্টিটুৱেঞ্চিছ এবলিউশ্যন এক্ট 1961 টু মেম্বাৰ্ছ কনষ্টিটুৱেঞ্চিছ এবলিউশ্যন এক্ট 1961 যিসকল আমাৰ ভিউৱাৰ্ছে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰস্তুতি কৰি আছে তেওঁলোকৰ কাৰণে এই তথ্যসমূহ গুৰুত্বপূৰ্ণ APSC হওক বা UPSC হওক বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰস্তুতি কৰি আছে এই তথ্যসমূহ তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ টু মেম্বাৰ্ছ কনষ্টিটুৱেঞ্চিছ এভলিউশ্যন এক্ট এখন প্ৰণয়ন কৰি এই ব্যৱস্থাৰ অন্ত পেলোৱা হৈছিলে তেতিয়াৰ পৰাই আৰম্ভ হৈছিল 1962 চনৰ সাধাৰণ নিৰ্বাচন অৰ্থাৎ 62 চনৰ তৃতীয়টো লোকসভা নিৰ্বাচনৰ পৰা এটা সমষ্টি এজন সাংসদৰ যি নিয়ম সেই নিয়ম আৰম্ভ হৈছিল SC আৰু ST সকলৰ কাৰণে পৃথক পৃথক সমষ্টি নিৰ্ধাৰণ কৰা হৈছিল 1962 চনত SC কাৰণে চিডুল কাষ্ট লোকসকলৰ কাৰণে 79টা সমষ্টি সংৰক্ষিত কৰি ৰখা হৈছিল অৰ্থাৎ সেই আইনখন প্ৰণয়ন কৰাৰ পিছত সংবিধানৰ এনে বহু দফাৰ অধীনত নতুন নিয়মৰ সৃষ্টি কৰা হৈছিল আৰু সেই নিয়মসমূহৰ যোগেদি SC আৰু ST সম্প্ৰদায়ৰ লোকৰ কাৰণে কিছু বিশেষ সমষ্টি তেওঁলোকৰ অধ্যুষিত অঞ্চলসমূহৰ কিছু বিশেষ সমষ্টি তেওঁলোকৰ কাৰণে সংৰক্ষিত কৰা হৈছিল উদাহৰণস্বৰূপে কোকৰাঝাৰ এটা ST কাৰণে সংৰক্ষিত সমষ্টি হৈ পৰিছিল বা অন্যান্য বহুত এনেধৰণৰ সমষ্টি আছে সমগ্ৰ ভাৰতবৰ্ষত যিবোৰ সমষ্টি SC আৰু ST কাৰণে সংৰক্ষিত কৰা হৈছিল 1962 চনত SC কাৰণে 79টা সমষ্টি সংৰক্ষিত কৰা হৈছিল আৰু ST কাৰণে 30টা সমষ্টি সংৰক্ষিত কৰা হৈছিল আজিৰ তাৰিখত SC কাৰণে চিডুল কাষ্টৰ কাৰণে 84টা সমষ্টি সংৰক্ষিত তাৰে এটা অন্যতম হৈছে আমাৰ শিলচৰৰ সমষ্টিটো পূৰ্বতে কৰিমগঞ্জ সমষ্টিটো সংৰক্ষিত হৈ আছিল কিন্তু সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত কৰিমগঞ্জ সমষ্টিটো অপেন কৰি দিয়া হ'ল শিলচৰ সমষ্টিটো সংৰক্ষিত কৰি ৰখা হ'ল 47টা সমষ্টি ST কাৰণে সংৰক্ষিত অসমৰ ডিফু সমষ্টিটো যেন ST কাৰণে সংৰক্ষিত বা কোকৰাঝাৰ সমষ্টিটো অসমৰ 14টা সমষ্টিৰ ভিতৰত ST কাৰণে সংৰক্ষিত সমষ্টি গতিকে তেনেধৰণৰ নিয়মবোৰ প্ৰৱৰ্তন হ'ল কিন্তু প্ৰিয় দৰ্শক এনে এক সময় আছিল যিটো সময়ত ভাৰতবৰ্ষত এটা সমষ্টিৰ পৰা দুজন সাংসদ নিযুক্ত হৈছিল মই গোৱালপাৰা গাৰো হিলছৰ কথা ক'লোৱেই তেতিয়া যিসকল ভোটাৰ মন কৰিব তেতিয়া ভাৰতবৰ্ষত ভোটাৰৰ সংখ্যাও কম আছিলে প্ৰথমটো সাধাৰণ নিৰ্বাচনত ভাৰতবৰ্ষত ভোটাৰৰ সংখ্যা মাত্ৰ 18 কোটি আছিলে তাৰে 44% মতাধিকাৰ সাব্যস্ত কৰিছিল অৰ্থাৎ প্ৰায় 8 কোটি লোকে মতাধিকাৰ সাব্যস্ত কৰিছিলে আৰু 44% ভোট কংগ্ৰেছে লাভ কৰি চৰকাৰ গঠন কৰিছিলে সৰ্বাধিক সদস্যৰ সংখ্যা তেওঁলোকৰে আছিলে সেয়া অন্য বিষয় বিভিন্ন সময়ত এই সন্দৰ্ভত আমি বিশ্লেষণ আগবঢ়াইছোঁ যিসকল মতদানকাৰী বিশেষকৈ তেতিয়াৰ গোৱালপাৰা গাৰো হিলছৰ যিসকল ভোটাৰ্ছ তেওঁলোকে দুজন প্ৰাৰ্থীক নিৰ্বাচিত কৰিবলগীয়া হৈছিলে পৃথক ইলেক্টৰেটৰ ব্যৱস্থা নাছিলে যিসকল ভোটাৰে চিতানন্দ ব্ৰহ্মচৌধুৰীক জয়ী কৰিছিল সেইসকল ভোটাৰে আকৌ মহম্মদ আমজাদ আলীকো জয়ী কৰিছিল পৃথক ইলেক্টৰেটৰ ব্যৱস্থা নাছিলে প্ৰিফাৰেঞ্চিয়েল ভোটিঙো নাছিলে পৃথকে পৃথকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল তেওঁলোকে আৰু সেইধৰণে পৃথকে পৃথকে ভোটাৰসকলে নিজৰ পচন্দৰ প্ৰাৰ্থী নিৰ্বাচিত কৰিবলগীয়া হৈছিল লুচাই হিলছ আৰু কাছাৰ সমষ্টিটো অনুৰূপ ধৰণে দুজন প্ৰাৰ্থী নিৰ্বাচিত হৈ দিল্লীলৈ গৈছিল এনে এক ব্যৱস্থা আছিলে ইণ্টাৰেষ্টিং ভাৰতৰ গণতন্ত্ৰৰ এক ইণ্টাৰেষ্টিং কথা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ বিভিন্ন সময়ত আমি 1952 চনৰ পৰা এতিয়ালৈকে আমাৰ যি গণতান্ত্ৰিক প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ সন্দৰ্ভত বিভিন্ন ফেক্টছ ফিগাৰৰ ভিত্তিত বিভিন্ন কথা তথ্য আপোনালোকক জনাই আহিছোঁ
সেইধৰণে অনাগত সময়তো জনাই যাম। নিৰ্বাচন চলি আছে, 1952 চনৰ পৰা এতিয়ালৈকে ব্ৰহ্মপুত্ৰ বুকুৱেদি বহু পানী বৈ গ'ল। নিৰ্বাচনী যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোত বহু সংস্কাৰ আহিলে। যি সময়ত দুজন প্ৰাৰ্থীক জয়ী কৰাইছিল ভোটাৰসকলে, তেতিয়া বেলট বক্সৰ ব্যৱহাৰ হৈছিল, এতিয়া EVMৰ ব্যৱহাৰ। গতিকে সময়ৰ লগত আমাৰ যি নিৰ্বাচনী ব্যৱস্থাটো, সেই ব্যৱস্থাটো যথেষ্ট সংস্কাৰ সাধন কৰা হ'ল আৰু আজিৰ তাৰিখত এই নিৰ্বাচনী ব্যৱস্থাটো হৈছে বিশ্বৰ সৰ্ববৃহৎ এক নিৰ্বাচনী প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়াত সুযোগ পায় প্ৰায় 100 কোটি ভোটাৰে অংশগ্ৰহণ কৰিবলৈ। আৰু বিৱৰ্তন হ'ল সেই এটা সমষ্টিৰ দুজন ভোটাৰৰ পৰা আজিৰ তাৰিখলৈ আমি এনে এক পৰ্যায়ত উপনীত হ'লোঁ, যিটো পৰ্যায়ত আমি আমাৰ পচন্দৰ এখন চৰকাৰ নিযুক্ত কৰিব পাৰোঁ। আমাৰ এই বিশ্লেষণ কেনে পালে জনাব, মন্তব্য কৰিব, মন্তব্য কৰিবলৈ সৈতে কৰিবলৈ হ'লে আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত। ইউটিউব চেনেল আৰু ফেচবুক পেজত সোমাই আমাৰ যি কমেণ্ট ছেকশ্যনত মন্তব্য আগবঢ়াব পাৰিব। আপোনালোকৰ মন্তব্যই আমাক নতুন নতুন আইডিয়া প্ৰদান কৰে, আশাৰ সঞ্চাৰ ঘটায়, আমি শক্তি পাওঁ আপোনালোকক এনেধৰণে বিভিন্ন কথা জনাই থাকিবলৈ। কেৱল নিৰ্বাচনৰ বাতৰি নহয়, দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।